Hello friends, welcome to our YouTube channel Utopia. আজি আমি আলু আৰু কণীৰ দম বনাম। আহকচোন ভিডিঅ'টো আৰম্ভ কৰোঁ। প্ৰথমতে আমি আলু আৰু কণীখিনি পৰিষ্কাৰ কৰি ল'ম, তাৰ পিছত সিদ্ধ হ'বলৈ দিম। তুমি কষ্ট কৰিব নাজানি বন্ধ কৰি দিয়া যে ইগিলাখান উঠি আছে যে দেখছা না নাই আলু আৰু কণীখিনি ডুব যোৱাকৈ পানী দি তাত অকণমান নিমখ দি সিদ্ধ হ'বলৈ কুকাৰটো বহাই দিম। গেছৰ ফ্লেমটো কমাই ৰাখিম। 5-6টা চিটি মাৰিলে কণী আৰু আলুখিনি সিদ্ধ হৈ যাব। এতিয়া মছলাখিনি ৰেডি কৰিম। 3টা জলকীয়া এনেকৈ ফালি ল'ম আৰু এটা মিডিয়াম সাইজৰ পিঁয়াজ স্লাইচ কৰি এনেদৰে কাটি ল'ম। আদা 1 ইঞ্চি আৰু নহৰু 5-6 ফুটা এনেদৰে খুন্দনাত খুন্দি ল'ম। উঠি আছে কবা নৰুৱা উঠি আছে দিয়া বহুত আছে কিবা উঠি আছে অলপ কুছ মনে কাম কৰাচোন মই দেখোন কুছে হৈ আছে নিজে এনেকে কথা কিবা উঠি আছে কি উঠি আছে মাৰি এটা সৰু সাইজৰ বিলাহীও দিম মই ইয়াত আৰু ইয়াক এনেদৰে কাটি ল'ম। মছলাখিনি যোগাৰ হৈ গ'ল। এতিয়া কণী আৰু আলুখিনি ৰেডি কৰি ল'ম। মই 2জন মানুহৰ কাৰণে আঞ্জাখন বনাম, সেয়ে 2টা কণী আৰু 5-6টা সৰু আলু এনেদৰে দিছোঁ। গোটেইকেইটা তুলিব নালাগে বাইদেউ কৰি দিছিলোঁ পানীটো ধৰব কথা নাই ভিডিঅ' বনাবা আহে তাকে তেলত দিবলৈ এটা শুকান জলকীয়া, অকণমান গোটা জিৰা আৰু 2টা তেজপাত লৈছোঁ। কেৰাহীখন বহাই দিলোঁ। এতিয়া গৰম হোৱাৰ পিছত মিঠাতেল অকণমান দিছোঁ। তেলত উঠা এনেদৰে বুৰবুৰীয়াখিনি যেতিয়া নোহোৱা হৈ যাব তেতিয়াই তেলখিনি গৰম হোৱা বুলি আমি গম পাম। শুকান জলকীয়াটো এনেদৰে ভাঙি দিব, তেতিয়া ফুটি নাযায়। মছলাখিনি এটা এটাকৈ এনেদৰে দি দিম। পিঁয়াজখিনি অলপমান গোল্ডেন হোৱালৈ এনেদৰে ভাজি থাকিম। এতিয়া কুটি থোৱা জলকীয়া, বিলাহী আৰু আদা নহৰুৰ পেষ্টখিনি দি দিম। বিলাহীখিনি কোমল হৈ নোযোৱালৈ আৰু আদা নহৰুৰ কেঁচা গোন্ধ নোযোৱালৈ এনেদৰে ভাজি থাকিম। একজন দুইজন তুমিয়ে কেমেৰামেন এতিয়া মই ইয়াত গুড়ি মছলাখিনি দিম। সৰু চামুচেৰে হালধি আধা চামুচ, কাশ্মীৰী মিৰ্চ আধা চামুচ, ধনিয়া গুড়ি আধা চামুচ, জিৰা গুড়ি আধা চামুচতকৈ অকণমান কম আৰু সোৱাদ অনুসৰি নিমখ। এইখিনি মিহলাই ল'ম। ইয়াত অকণমান পানী দিছোঁ যাতে মছলাখিনি জ্বলি নাযায়।
অকণমান সময় লাগি এইবাৰ ইয়াত আলুখিনিও দিম। মছলাখিনিৰ সৈতে আলুখিনি আৰু 2 মিনিট আমি ভাজি ল'ম। গেছৰ ফ্লেমটো হাই কৰি এতিয়া এগিলাচ পানী দিম। এটা উতল অহালৈ ঢাকনিখন এতিয়া মাৰি দিম। কণীবোৰ এতিয়া এনেদৰে কাটি ল'ম। এইবাৰ ঢাকনিখন গুচাই উতলি থকা আঞ্জাখিনিত কণী দুটা দি ল'ম। আপোনালোকে হয়তো ভাবিছে মই কণীবোৰ ভাজিব পাহৰি গ'লোঁ, কিন্তু মই এনেদৰেই বনাওঁ। ভাজিলে অকণমান হাৰ্ড হৈ যায়, টান হ'লে কণীটো খাই ভাল নালাগে। এনেদৰে নভজাকৈ বনাই চাবচোন এদিন। মই আলুখিনি গোটা কৰি ৰাখিছিলোঁ যদিও এটা দুটা এনেদৰে ভাঙি দিম, তেতিয়া আঞ্জাখন সোৱাদ হ'ব। 5 মিনিট উতলাই মই আঞ্জাখন নমাই দিম এতিয়া। এয়া আমাৰ আলু আৰু কণীৰ দম ৰেডি হৈ গ'ল। ভিডিঅ'টো কেনেকুৱা পালে কমেণ্ট ছেকশ্যনত জনাব আৰু লাইক আৰু শ্বেয়াৰ কৰিব। আমাৰ চেনেলটোত যদি আজি নতুনকৈ আহিছে তেনেহ'লে ছাবস্ক্ৰাইব কৰি দিব আৰু বেল আইকনটো ক্লিক কৰি দিব। আজিলৈ আহিছোঁ, বাই।